এইফালৰ পৰা যালে সোমাব লাগিব, এইফালে এইফালে যায় মানে বুদ্ধিষ্ট টেম্পলটো। আমি আহিলোগৈ, যোৱাতে মই ভিডিঅ' কৰিব পাহৰি গ'লোঁ। আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্টতে যে বুদ্ধিষ্ট টেম্পল আছে বুলি মই ভবাই নাছিলোঁ। মোৰ লগৰজনে মোক লৈ আহিলে, মোৰ ফালৰ পৰা তাক বহুত ধন্যবাদ দিছোঁ। আহা এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল' গাইজ, ফাইনেলি আমি আহি পালোঁ বুদ্ধিষ্ট টেম্পললৈ। এইটো নাহৰকটীয়াত আছে। এতিয়া আমি ভিতৰলৈ যাওঁ আৰু ভিতৰত সোমাব, ভিতৰত সোমাই গ'লে জোতাটো খুলি যাব লাগিব, যদি চেণ্ডেল পিন্ধি আহে চেণ্ডেলটো খুলি যাব লাগিব। গেটখন এণ্ট্ৰি কৰিব পাৰি এইফালৰ পৰা। এইটো বুদ্ধিষ্ট টেম্পলটো আছে নাহৰকটীয়া নামফাকেত। এতিয়া আমি এইফালৰ ভিতৰ ভিতৰ ফালে সোমাই যাম। এতিয়া খুলি যাব পাৰা, বহুত ধুনীয়া ঠাই। আৰু এইটো বুদ্ধিষ্ট নামঘৰটো, বুদ্ধিষ্ট টেম্পলৰ নামঘৰটো। মোক প্ৰথমবাৰ আহিছোঁ, দেখিছানে? এইফালে যাওঁ। বুদ্ধিষ্ট টেম্পল আৰু ইয়াৰ ভিতৰত যাব নোৱাৰি, বিনা অনুমতিত প্ৰৱেশ নিষেধ বুলি লিখা আছে। ইয়াত কোনোবা থাকিলে সুধি পেলাইহে যাব পাৰি, ওপৰলৈ যদি উঠো বুলি ভাবে মানে। ধুনীয়া লাগিছে, প্ৰথমবাৰ আহিছোঁ ইয়াত। আৰু ইয়াত বহুত বেছি ডাঙৰ নহয় আৰু, সুস্থ হয় মানে। জানো এইটো কি হয়, মোৰ পঞ্চাফিৰ আগত বুদ্ধিষ্ট লেডি ধুনীয়া, ইমান ধুনীয়া ঠাই ওচৰতে আছে, গমেই নাপাওঁ।